Hello friends, আজি মই আপোনালোকলৈ ব্রেজ ফ্রাইড রাইসৰ ৰেচিপি লৈ আহিছো। তাৰ কাৰণে মই এইকেইটা বস্তু লৈ লৈছো আৰু বস্তুকেইটা মই এটা এটাকৈ গোটেইকেইটা দেখাই যাম এতিয়া। ইয়াতে লৈছো মই দুটা পিয়াজ সৰু সৰুকৈ কাটি লৈছো আৰু ইয়াতে লৈছো মই আদা আৰু নহৰু কাটি লৈছো টুকুৰা টুকুৰ কৰি সৰু সৰুকৈ। ইয়া দেখিবলৈ পাইছে ইয়া এফালে মই লৈছো চাউল চাউলখিনি বাসমতি চাউল লৈছো বেছি লোৱা নাই ইমানখিনি লৈছো ইমানখিনি লৈছো আৰু এইফালে মই লৈছো এয়া মই বিন লৈছো অলপমান আৰু ইয়াত লৈছো লং ইলাচি আৰু ডালচেনি বেছি লোৱা নাই ইমানকেইটা লৈছো আৰু ইয়াতে লৈছো মই কাটি লোৱা গাজৰ গাজৰকেইটা ইমানটো চাইজত কাটিছো আৰু ইয়াত লৈছো মই কেপচিকাম কেপচিকামখিনি মই গুটি পেলাই দিছোঁ ইমানখিনি বস্তুৱে লৈছো আৰু মই এইখিনি কেনেদৰে কি কৰি বনাওঁ চাউলখিনি টুটি লৈ ইয়াতে মই এক মুঠিমান জহা চাউল দিম তাৰ ফ্লেভাৰটো ভাল আহে খাবলৈ ভাল লাগে আৰু এইখিনি মই ভালদৰে টুকি থৈ ল'ম তেতিয়ালৈকে মই এইখিনি ভাজি লওঁ মই দিছোঁ ৰিফাইণ্ড মই ইমানখিনি দিছোঁ ইয়াতে দিছোঁ মই ইমানখিনি ঘিউ দিছোঁ বেছি দিয়া নাই ইমানখিনি দিছোঁ তেলখিনি গৰম হৈ গ'ল তেলখিনি ভালকৈ গৰম হৈ গ'ল এতিয়া মই গোটেইখিনি একেলগতে দি দিম বেলেগ বেলেগকৈও দিব পাৰে মই এতিয়া গোটেইখিনি চব্জি একেলগে দিম মই এতিয়া ভালদৰে লৰাই দিম এইখিনি বেছিকৈ ভাজিব নিদিওঁ মই অলপমান ভাজিম জাষ্ট ইয়াৰ কেঁচা হেৰিটো ফ্ৰাই হোৱালৈকে ইমান বেছিকৈ সিজিব নিদিওঁ ইয়াৰ নিমখ দিম অলপমান চেনি এতিয়া মই ভালদৰে লৰাই দিম ইমানখিনিয়ে ভাজিম আৰু নাভাজোঁ এয়া দেখিছে হৈ গৈছে এইখিনি মই এতিয়া কাঢ়ি থ'ম এখন প্লেটত কেৰাহী তেল আছিলে ইয়াতে মই দিম ইমানখিনি বাটাৰ বেছি নিদিওঁ ইমানটোৱে দিছোঁ বাটাৰখিনি মোৰ গলি গৈছে এতিয়া দিছোঁ ইয়াতে তেজপাত এখিলা আৰু তাতে লং ইলাচি দিছোঁ লং ইলাচি ডালচেনি কেইটামান দিছোঁ এতিয়া দিম ভালকৈ লৰাই দিম ইয়াতে দিম পিঁয়াজকেইটা কাটি লোৱা পিঁয়াজকেইটা মই ভালকৈ ৰঙচুৱা হ'লে গ'ল্ডেন ব্ৰাউন হোৱালৈকে ভাজি থাকিম পিঁয়াজখিনি ইমানখিনিলৈকে ভাজিলোঁ ইমানটোলৈকে ইয়াতে দিম এতিয়া মই কাটি লোৱা আদা নহৰু সেইটুকুৰা এতিয়া মই ইয়াৰ কেঁচা গোন্ধটো নোযোৱালৈকে ভালদৰে ভাজি থাকিম মই গেছটো মিডিয়াম চাইজত কৰি থৈছোঁ এইখিনি ভালদৰে ভাজি ল'ম ইয়াৰ গোন্ধ এইখিনি মোৰ ইয়াত ভাজি হৈ গৈছে দেখিছেই ইয়াৰ ৰঙা হৈ গৈছে পিঁয়াজখিনি ৰঙা হ'লেহে ইয়াৰ লগতে কালাৰটো ধুনীয়া হ'ব এতিয়া মই চাউলখিনি দি দিম ইয়াতে এতিয়া মোৰ চাউলখিনি শুকাই গৈছে আৰু এইখিনি দি দিছোঁ কালাৰ হ'ব লাগিব তেতিয়ালৈকে মই ইয়াত কি চেনি আপোনালোকে যিমান খাই সিমান দিব পাৰে মই অকণমান মিঠাকৈ খাম বুলি ভাবিছোঁ সেইখিনি মই এক চামুচ দি দিছোঁ আৰু এইখিনি দি মই এতিয়া লৰাই থাকিম সোৱাদ অনুযায়ী নিমখ দি দিম ইমানখিনি ল' নহয় অলপ মিডিয়াম চাইজত এতিয়া মই সেইখিনি ভালদৰে লৰাই থাকিম অলপমান ব্ৰাউন কালাৰ হোৱালৈকে এয়া অকণমান ব্ৰাউন কালাৰ হোৱালৈকে ভাজিম বগাকৈ থাকিলে মোৰ ভাল নালাগে আৰু সেইকাৰণে মই কালাৰটো চেঞ্জ কৰি দিছোঁ এয়া দেখিছেই মই ইমানটোলৈকে হোৱাকৈ ভাজিলোঁ ইমানটো কালাৰ হোৱালৈকে আৰু নাভাজোঁ ইয়াতে দিম মই এতিয়া পানী ইয়াত মোৰ যিমানখিনি পানী লাগে সিমানখিনিয়ে দিম বৰ বেছিকৈ নিদিওঁ মানে লাগি লাগি ধৰিব বেছিকৈ দিলে মই অলপ কমকৈ দিম এয়া দিছোঁ আৰু অলপ দিম আৰু অকণমান দিব লাগিব পানী মোৰ পানীখিনি দিয়া হৈ গ'ল
আৰু এতিয়া মই ঢাকুন মাৰি থব লাগিব আৰু গেছটো মিডিয়াম সাইজত কৰি থৈ দিম এবাৰ ঢাকনাখন খুলি চাম কি বনি আছে মিনিমাম বনিছে আৰু অকণমান পিছিব লাগিব অকণমান ঢাকনা মাৰি থম পানী আছে হয় এখিনি সময়তে মই এতিয়া ফ্রাই কৰি থোৱা ভেজিটেবলস কিনি দি দিছো আৰু ইয়াতে দিছো জালুকৰ গুড়া জালুকৰ গুড়াটো দিলে খাই ভাল লাগে ফ্লেভাৰটো ধুনিয়া আহে আৰু এতিয়া ভালদৰে লৰাই দিম লাহে লাহে মোৰ প্ৰায় হৈ গৈছে আৰু ইয়া দেখিবলৈ পাইছে কিমান ধুনিয়া হৈছে ইয়াত আপোনালোকে কাজু কিসমিস জি দিও বুলি ভাবে দিব পাৰে মোৰ আজি একোৱে নাই সেইকাৰণে মই এনেকৈ সাধাৰণভাৱে বনাই দেখালোঁ আৰু আপোনালোকে ভেজিটেবলছখিনি বেছিকৈ দিওঁ বুলি ভাবিলেও দিব পাৰে মই ইমানখিনিয়ে দিছোঁ সৰু ল'ৰাটোৱে নাখাব সেইকাৰণে কমকৈ দিছোঁ এয়া মোৰ হৈ গৈছে ওচৰৰ পৰা দেখাই দিছোঁ দেখিবলৈ কিন্তু ভালেই লাগিছে আৰু খাবলৈও ধুনীয়া হয় বহুত সোৱাদ হয় আপোনালোকে যদি এনেকৈ ট্ৰাই কৰি চোৱা নাই এদিন ট্ৰাই কৰি চাব পাৰে খাবলৈ বহুত টেষ্টি হয় আৰু মই এখন কাঁহীত উলিয়াই দিছোঁ এনেদৰে ল'ৰাটোলৈ সি খাই ভাল পায় সৰু সৰু ল'ৰা ছোৱালী বিশেষকৈ এনেদৰে খাই ভাল পায় অলপ মিঠা আছে যিহেতু আৰু ইয়াৰ মোৰ হৈ গৈছে আৰু যদি ভিডিঅ'টো ভাল লাগিলে তেনেহ'লে লাইক কৰি দিব আৰু লগতে কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব